দৰিদ্ৰ সীমাৰেখাৰ তলৰ আৰু মধ্যবিত্ত শ্ৰেণীৰ লোকৰ বাবে এক সুখবৰ বাস্তৱ হ'ব আপোনাৰ সপোনৰ ঘৰখন কাৰণ চৰকাৰে ইতিমধ্যে আনুষ্ঠানিকভাৱে ৰূপায়ণ কৰিছে আপোনাৰ আপোন ঘৰ য'ত দৰিদ্ৰ সীমাৰেখাৰ তলৰ তথা মধ্যবিত্ত শ্ৰেণীৰ লোকে আৱাস গৃহৰ বাবে 2.5 লাখ পৰ্যন্ত ৰাজ সাহায্য লাভ কৰিব কেৱল চৰকাৰী কৰ্মচাৰীয়ে নহয় যিকোনো পেছাৰ ব্যক্তিয়ে সুবিধা লাভ কৰিব আপোনাৰ আপোন ঘৰ আঁচনিৰ ইতিমধ্যে অসম চৰকাৰৰ কেবিনেটে আপোনাৰ আপোন ঘৰ আঁচনিলৈ অনুমোদন দিছে দৰিদ্ৰতাৰ সীমাৰেখাৰ তলৰ পৰা মধ্যবিত্ত শ্ৰেণীৰ চৰকাৰে তেওঁলোকক 2.5 লাখ পৰ্যন্ত এককালীন সাবসিডি দিব বা ৰাজ সাহায্য দিব এনেকুৱা এটা প্ৰতিশ্ৰুতি আমি বাজেটত উল্লেখ কৰিছিলোঁ আৰু বাজেটত আমি আঁচনিখনৰ নাম দিছিলোঁ আপোনাৰ আপোন ঘৰ অসম চৰকাৰৰ কেবিনেটে ইতিমধ্যে এই আঁচনিখন মঞ্জুৰি দিছে কেনেকৈ আপুনি সুবিধা লাভ কৰিব আপোনাৰ আপোন ঘৰ আঁচনিৰ বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জনোৱা মতে www.finance.assam.gov.in এই ৱেবছাইটৰ জৰিয়তে এজন ব্যক্তিয়ে আপোনাৰ আপোন ঘৰ আঁচনিৰ ঋণৰ বাবে আবেদন কৰিব পাৰিব বেংকৰ পৰা প্ৰথমতে ঋণ মঞ্জুৰি হ'ব লাগিব দিয়াৰ পিছত এটা আমি আজি ৱেবছাইট লঞ্চ কৰিম সেই ৱেবছাইটত যোৱাৰ পিছত আমি নাম ঠিকনা আৰু বেংকৰ লোন চেংচন নাম্বাৰটো আমি তাতে দি দিম চৰকাৰৰ ওচৰত আহিব নালাগে বেংকৰ মেনেজাৰে SLBC ক'ব যে হয় তথ্যখিনি সত্য লগে লগে SLBCয়ে সেই পাৰ্টিকুলাৰ লোন একাউণ্টত টকাটো সোমাই দিব কোনে পাব আপোনাৰ আপোন ঘৰ আঁচনিৰ বাবে ঋণ ইয়াৰ বাবে এজন ব্যক্তি অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব প্ৰথম কথা ইয়াত কোনো আমাক আয়ৰ প্ৰমাণপত্ৰ নালাগে যে মোৰ কিমান টকা মোৰ আয় হৈছে মোৰ বাৰ্ষিক আয় কিমান মই BPL নেকি মই APL নেকি আমাক সেইবোৰ একো নালাগে এই এটাই কথা চাম whether you are resident of Assam or not উল্লেখযোগ্য যে দৰিদ্ৰ সীমাৰেখাৰ তলৰ তথা মধ্যবিত্ত শ্ৰেণীৰ যিসকল লোকে আপোনাৰ আপোন ঘৰ আঁচনিৰ বাবে 5 পৰা 10 লাখ টকাৰ ঋণ বিচাৰে তেওঁলোকে ৰাজ সাহায্য লাভ কৰিব 1 লাখ টকা 10 পৰা 20 লাখ টকাৰ ঋণৰ বাবে ৰাজ সাহায্য লাভ কৰিব 1.5 লাখ টকা 20 পৰা 30 লাখ টকাৰ ঋণৰ বাবে আবেদন কৰা সকলে ৰাজ সাহায্য লাভ কৰিব 2 লাখ টকা 30 পৰা 40 লাখ টকাৰ ঋণৰ বাবে ৰাজ সাহায্য লাভ কৰিব 2.5 লাখ টকা মোৰ স্বামী আৰু মই দুইজনে মিলি লোন ললেও যৌথভাৱে লোন ললেও প্ৰযোজ্য হ'ব চৰকাৰী কৰ্মচাৰী হলেও মই এই সাবসিডি পাম বেচৰকাৰী কৰ্মচাৰী হলেও মই এইটো সাবসিডি পাম আনকি মই সংবাদ মাধ্যমত চাকৰি কৰিলেও এই সাবসিডি পাম ইপিনে চৰকাৰৰ নতুন আঁচনি অভিনন্দনৰ দ্বাৰাও সুফল লাভ কৰিব সকলো শ্ৰেণীৰ শৈক্ষিক ঋণ লোৱাসকলে আমি এতিয়া সিদ্ধান্ত লৈছোঁ যে অসমত যিমান এডুকেশ্যন লোন ল'লে কোনোবাই 10 বছৰ আগত ল'লে কোনোবাই 15 বছৰ আগত ল'লে তাৰমানে যিমান লোন একাউণ্ট বৰ্তমান লাইভ হৈ আছে ইৰেস্পেক্টিভ অফ দেয়াৰ এমাউণ্ট 10 লাখ ধাৰ লৈছে 20 লাখ লৈছে 5 লাখ লৈছে 1 লাখ লৈছে আমি এইটো চাব যোৱা নাই সকলো একাউণ্টতে আমি 50,000 টকাকৈ জমা কৰিম কেমেৰা পাৰ্চন হৰি বড়োৰ সৈতে ৰঞ্জন লাল শৰ্মা নিউজ লাইভ গুৱাহাটী